ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিলে ভূটান নেপতি সিগমে খেচাৰ নাম গেল ওৱাং থাকে। আজি দুপৰীয়া 1:10 বজাত কহৰাৰ আইৰা ৰিজৰ্টত পদাপন্ন কৰা ভূটানৰ নেপতিগৰাকীক আদৰণি জনাই বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু কৃষি মন্ত্ৰী অতুল বৰাই। ইয়াৰ পাছতেই খন্তেক জিৰণি লৈ পৰিয়ালসহ ৰজা ওৱাং চুকে উদ্যানৰ কহৰা বনাঞ্চলত জীপ চাফাৰী কৰে। উদ্যানলৈ সোমাই যাওঁতেই পথৰ দাঁতিত বনৰীয়া হাতী আৰু কৰাৰ বিচৰণৰ দৃশ্য দেখি আপ্লুত হৈ পৰা দেখা গ'ল ৰজাগৰাকী। উদ্যানৰ পৰা ওলাই অহাৰ পাছত প্ৰৱেশ দুৱাৰতে 15টা বন বিভাগৰ হাতীয়ে ৰজা ওৱাং চুকক অভিবাদন জনায়। উক্ত স্থলীতেই হস্তীৰ গা ধোৱাৰ মনোৰম দৃশ্য প্ৰত্যক্ষ কৰে ভূটান নেপতিয়ে। ইয়াৰ পাছতেই চৰকাৰীভাৱে আয়োজন কৰা সাংস্কৃতিক কাৰ্যসূচীত অংশগ্ৰহণ কৰে ৰাজ পৰিয়ালটিয়ে। ডেফিনেটলি আহিব, কাৰণ আপোনালোকে দেখিছে লাষ্ট কেইটামান বছৰৰ ভিতৰত ইয়ালৈ পৰ্যটকৰ কেনেদৰে ভিৰ বাঢ়িছে। মহামান্য ৰাষ্ট্ৰপতি আহিল, পূৰ্বৰ ৰাষ্ট্ৰপতি তেতিয়া ৰাষ্ট্ৰপতি হৈ থাকোঁতে আহিছে, বৰ্তমানৰ সন্মানীয় ৰাষ্ট্ৰপতি আৰু বহুত দেশ বিদেশৰ পৰ্যটক আহিয়ে আছে, ভিৰ বাঢ়িয়ে আছে। সেইটো আমাৰ সকলোৰে কাৰণে এটা আনন্দৰ কথা, গৌৰৱৰ কথা আৰু মই ভাবোঁ যে এটা সকলোৰে কাৰণে আশাৰ বতৰা। হয়, তেখেতৰ সন্মানাৰ্থে মাননীয় মুখ্যমন্ত্ৰীয়ে আয়োজন কৰিছে। বিশেষকৈ যিহেতু ভূটানৰ ৰজা, তেখেতৰ খাদ্য সম্ভাৰটো মই নাজানো, ইমানখিনি কথা ঠিক আছে।